নমস্কাৰ বন্ধুসকল, অসমৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ আহিছে এটা নতুন খবৰ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে প্লিজ ভিডিঅ'টিত লাইক এটা কৰি দিব আৰু এনেধৰণৰ ভিডিঅ'বোৰ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ মই আপলোড কৰিবলৈ চেষ্টা কৰোঁ। তেনেহ'লে বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, যতীন বৰাই আন অভিনেতা আৰু অভিনেত্ৰীৰ দৰে যেনেকৈ বানপীড়িত মানুহক সহায় কৰিছে, সেইদৰে যতীন বৰাও লৈছে এটা নতুন পদক্ষেপ আৰু সেইটো হৈছে মানুহক সহায় কৰা। গতিকে যোৱাকালি যতীন বৰাই বহুতো বানপীড়িত অৰ্থাৎ বানৰ কবলত থকা মানুহক সহায় কৰে। লগতে অভিযোগ আৰু অভাৱৰ এই সকলোবোৰ বিষয়ত যতীন বৰাই বুজ লয়। বন্ধুসকল, এয়া সঁচাকৈ এটা ভাল বিষয়। গতিকে আমাৰ অসমৰ অভিনেত্ৰী আৰু অভিনেতাসকল বহুত বেছি আগবাঢ়ি গৈছে, মানুহক সহায় কৰক। লগতে চৰকাৰেও যাতে এনেকুৱা পদক্ষেপ লয়, চৰকাৰেও বাৰু পদক্ষেপ লৈছে, কিন্তু চৰকাৰে ইয়াতকৈও বেছি পদক্ষেপ লোৱাটো আমি বিচাৰোঁ। গতিকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক যাতে ভিডিঅ'টো সকলোৱে লাভ কৰে আৰু মানুহক সহায় কৰিব পাৰে। ভিডিঅ'টিত লাইক এটা কৰি দিব, পুনৰ কৈছোঁ লাইক এটা কৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।